हेलो गाइस गुड मॉर्निंग आरो इता राती पा टाइम हो गसे बियाखन राती पुआ होबो सो मोर लगजने पुरा रेडी हो गइसे केनका लागिसे कोपद एकदम बहुत धुनिया हमर ब्राइड जनी एकदम माने पुरा मराठी आरो की धुनिया महारानी रिसना लागिसे हने न होय आपन लोग कोबसुन मोक तो बहुत धुनिया लागिसे आपन लोग केनका लागिसे कोबसुन गते आरो आमे गुटे केजने किंतु मराठी लुकत हाजिस आइ नाटु पिनिसु बिराद धुनिया लागिसे ताई ब्राइड्समेड्स बनाइसे आमे गुटे इहतो जानो नजानो भिडिओ तो तुलिब नारे एकदम तुलिब नारे एइया मोर लगरजनी कि धुनिया लागि आछे सक्सन कि धुनिया वेनु एन इमान फ्लावर्स आरो एइ जे उपर जे लै आहे जे ए फ्लावर खिनि देखिना मोर खूब भाल लागे मोर जे लागे जे मय निजर बियात एनका करिम मय तो निजर बियात ए उपर जे लै आहे फ्लावर एनका ता कि साली टाइपर हेतु बड़ भाल पाऊ मय देखिले एकदम पुरा माने इमान भाल लागे ना देखिले एकदम पुरा लग्जरी बियानिस ना लागे हय ना हय আমার কিন্তু বেঙ্গলী বিয়া তো নাই কিন্তু কিন্তু ইহতর এইটা দেখি মো খুব ভাল লাগিছে এইটা কিন্তু মোরে আইডিয়া আসলে ইহতর বিয়া তো নাই আসলে মো বছর এইটা করবি দেই নহলে ভাল না লাগবে এই করতে কি ধুনিয়া লাগিছে মো ভিডিওটো বহুত ধুনিয়া হয়েছে সেটার কারণে হয় না নয় বাইমালা টাইম হয়ে গেছে এটা মানে ভালকে শ্যুট করব নারিল তার কারণে বহুত বহুত সরি ইমান বেশি ভিড় আসলে ইমান বেশি ভিড় আসলে শ্যুটে করব নারিল কি কিন্তু বহুত ধুনিয়া লাগি আছে সবকে তাহাতে উপর উঠাই দিছে সবে মিলি পেলাই সাং কোনে আগত কাক মালা দিব হেটুয়ে বিচারি আছে সবে তাই দিব নে আমার জিজা জিয়ে দিব বহুত মস্তি হয়েছিলে কিন্তু এইখিনি টাইমত কিন্তু ইমান ভাল লাগিছিল সবরে মানে মানে মই I can't express it কথা তো ইমানে ভাল লাগিছিলে মানে এনেকা বিয়াত আমার তো অকমেবা দৰে এনেকা নহয় এ সাকসুন মণ্ডপ কি ধুনিয়া মানে পুরা অথেন্টিক আৰু আমাৰো বাৰু বেলেগ টাইপৰ হয় অকমান কিন্তু ইহঁতৰ তো অকণ বেলেগ সো দেখিব অকণ ভাল লাগে যেতিয়া আমি মানে কালচাৰ ভেৰিয়েশ্যন বিলাক দেখো তেতিয়া দেখিলে খুব ভাল লাগে আৰু আমি একচুৱেলি মোক এনেকুৱা লাগে যাৰ যিটো ভাল কালচাৰ হয় সেইটো আমি এডাপ্ট কৰিব লাগে আৰু নিজৰ বিয়াটো সেইটো ইমপ্লিমেণ্ট কৰিব লাগে অলপ অলপ তেতিয়া আৰু ধুনীয়া দেখি হয় না নহয় যেনেকৈ আজিকালি মেহেন্দি হালদি সবেই কৰে একদম বৰ ধুনীয়াকৈ আমাৰ অসমীয়া বিয়াটো আহি গৈছে বা বেংগলী বিয়াটো আহি গৈছে কিন্তু মোৰ কিন্তু খুব ভাল লাগিছে বিয়াটো এতিয়া দিনতে বিয়াটো হৈছে আৰু ৰাতিও একো নাই তাৰপিছত নেক্সট দিনাখন আকৌ ৰিচেপশ্যনতো যাব লাগিব নহয় আমি হেই আমি এতিয়া সবচে ফানি কেছটো কি হৈছে এতিয়া সবে ধৰিছো জিজাজি জিজাজি 1,00,000 টকা দিব লাগে নহলে আমি নেৰো আজি আজি আমি নেৰো আমি জোতা চুৰ কৰিছো জোতা জোতা নাপায় নহলে এই এতিয়া আমি জিজাজি আমাক আগতে আমি অকণ এৰি দিছো খাই লওক সিহঁতে বাৰু দয়া কৰি তাৰপিছত আমি মালটো ল'ম আমাক পয়সা লাগিবই নহলে আমি নেৰো গোটেইকেইজনীয়ে নেৰো নেৰো আমি 1,00,000 টকাৰ পৰা পুৰা 1,00,000 টকাই লাগিব আমাক আজি আমাৰ ইমান ধুনীয়া ব্ৰাইডক দি দিছো জিজাজী আমাক পুৰা 1,00,000 টকা দি পেলাইহে নিজৰ ব্ৰাইডক লৈ যাব পাৰিব আৰু নিজৰ জোতাখন লৈ যাব পাৰিব এইয়া আমাৰ ব্ৰাইডে পুৰা খুৱাই আছে জিজাজীক ঠিক নাই কিন্তু আমি মাল তো উলিয়াইম আমিও কম নহয় জিজাজিক আমার ব্রাইড লৈ যাব নিদিও এনেকে সস্তাত
ফাইনালি আমাৰ মানি আহি গল। এই মানি আহি পেলাই আমাৰ সব চৰবত পানীত চেচা পানী ঢালি দিলে। ইমান বেছি বাৰ্গেনিং কৰি আছে যে আমি চাগে 10 টকাও নাপাম। এই মানি বহুত ডেঞ্জাৰাছ, বহুত ডাঙৰ কৰে। এই চব্জি খাচ চব্জি কিনিব গ'লে মাইকী মানুহবিলাকৰ লগত নোৱাৰি। এই আই চেম অৱস্থা, এই অৱস্থা এনেকুৱা মাইকী গ'লে আৰু কোনো নোৱাৰে একো কিনিব, মানে একো সৰকাব নোৱাৰে আপুনি পইচা। এনেদৰে মানি মান্তি হ'ল চাগে, অকণমান পইচা দিব আমাক। আমি কৈ 1 লাখ টকা ভাবি আছিলোঁ, এতিয়া চাগে আমি 100 টকাও নাপাম এনেকুৱা লাগি আছে। নহ'লে যিগৰাকী নিদিয়ে অকণ দয়া কৰি দি দিব পাৰে আমাক। মানে কিমানত সিহঁতে ছেটেলমেণ্টটো কৰিলে? তথাপিও 10,000 টকা ছেটেলমেণ্ট হৈ যায়। বহুত বঢ়িয়া দিল, বহুত বঢ়িয়া দিল, 10,000 টকাটো পায়ে যাম। তথাপিও 1 লাখৰ পৰা চিধা ডাইৰেক্ট 10,000 আমি জিজাজীক দি দিলোঁ, দি দিলোঁ আমাৰ কইনা। লৈ যাওক জিজাজী, লৈ যাওক, আমি সস্তাতে এৰিছোঁ, সস্তাতে। আমাৰ দয়া মমতা বহুত আছে, বহুত এৰি দিলোঁ আমি আমাৰ বান্ধৱীক। যাওক, লৈ যাওক, সুখত ৰাখিব। কিন্তু চবতছে ইম্পৰ্টেণ্ট কথা, ইহঁতৰ বাৰু লাভ মেৰেজ অবভিয়াছলি, চ' সুখতে থাকিব। আমাৰ নিচিনা নহয় আৰু, যাৰ বয়ফ্ৰেণ্ডো নাই এতিয়ালৈকে। যি দুখ আমাৰ, আমাৰ দুখ আৰু কোনো বিচাৰি নাপায়, কোনো ভাবিবই নোৱাৰে আমাৰ যে কাৰ লগত বিয়া হ'ব কি হ'ব। ঠিক নাই আৰু, ঠিক নাই। কিন্তু এয়া জিজাজীক আৰু আমি এতিয়া সন্মান কৰি পিন্ধাই দিম জোতা। জোতা পিন্ধাই এতিয়া আমি জিজাজীক এই বন্ধনৰ পৰা মুক্ত মুক্তি দিলোঁ, মুক্তি। এতিয়া ইহঁতৰ পুৰা বিয়া হৈ গ'ল, হাত পাকৰ বন্ধনত বান্ধি গ'ল, আৰু এতিয়া মোৰ লগৰজনী ছেট হৈ গ'ল, ছেট, পুৰা ছেট। এতিয়া আৰু কোনো বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড চেঞ্জ কৰিব নোৱাৰিব, যি আছে সেইজন অকলেই, অনলি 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 আমাৰ জিজাজী। ফাইনেলি মই ব্লগখন ইয়াতে বন্ধ কৰিলোঁ। এইটোৱে আছিলে আমাৰ ফাইনেল ৱেডিং ডে, আৰু তাৰপিছত মই ৰিচেপশ্যনটো দিম। সেইটো কাৰণে মোৰ ব্লগখন ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব।